সকলোকে এই চেনেললৈ স্বাগতম জানাইছো। মই আছো কাজিৰঙাৰ বসাগাঁওত আৰু মোৰ লগত আছে মনোজ গগৈ ডাঙৰীয়া। তেওঁ জীৱ জন্তুৰ হকে তেওঁ ৰেস্কিউৱাৰ হয়, এজন কাজিৰঙা স্থানীয়। তেওঁৰ লগত আমি অলপ আলাপ আলোচনা কৰিম প্ৰকৃতিৰ লগত, জীৱ জন্তুৰ লগত। তেওঁ দেহে কেহে খাটি আছে, 2005 চনৰ পৰা তেওঁ কাম কৰি আছে। দাদা নমস্কাৰ জনাইছোঁ আৰু আমাৰ এই চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। যিহেতু আপুনি এজন ৱাইল্ড লাইফ ৰেস্কিউ, 2005 চনৰ পৰা আপুনি এই ক্ষেত্ৰত কাম কৰি আছে, গতিকে আপুনি আপোনাৰ অভিজ্ঞতাৰ বিষয়ে অকণমান জনাব। হয়, আচলতে 2005 চনৰ পৰাই ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত কাম কৰি আছোঁ। কিন্তু প্ৰথম অৱস্থাত চৰাই চিৰিকটিৰ ওপৰতে কাম কৰিছিলোঁ। তাৰপিছত লাহে লাহে হাতখিনি ল'লোঁ। হাত লোৱাৰ কাৰণ হ'ল যে মানুহে সাপ দেখা মাত্ৰকে মাৰি পেলাই আৰু ভয়ৰ কাৰণে, গতিকে ভাবিলোঁ যে হাতখিনি যদি কিবা প্ৰকাৰে কনজাৰ্ভেশ্যন কৰিব পাৰে তেতিয়াহ'লে সমাজৰ কাৰণে বা প্ৰকৃতিৰ কাৰণে ভাল হ'ব। গতিকে বহুত কথাখিনি আচলতে আমি নাজানো প্ৰকৃতিৰ বিষয়ে, সেইটো কাৰণে আচলতে সাপবোৰ কনজাৰ্ভেশ্যন কৰিব লাগে। মানুহৰ ঘৰত যেতিয়া সাপ ওলায় তেতিয়া খবৰ পোৱাৰ লগে লগে উদ্ধাৰ কৰিব, গতিকে এনেদৰে চলি আছে। যিহেতু আপুনি ৱাইল্ড লাইফ ৰেস্কিউৰ হিচাপে আপুনি দীৰ্ঘদিন ধৰি আপুনি কাম কৰি আছে, চৰকাৰ ফালৰ পৰা কিবা সুবিধা পাইছে নেকি? এতিয়ালৈকে তেনেকুৱা কোনো চৰকাৰী সাহাৰ্য বা পোৱা নাই। চাওঁচোন সুদূৰ ভৱিষ্যতে কিবা তেওঁলোকে চাই নেকি, গতিকে বৰ্তমান যিমান পাৰো নিজে কৰি আছে। আৰু চৰকাৰ বুলি নহয়, আচলতে ইয়াতে বিভিন্নজনৰ সহায়ৰ হাত আছে, সেইটো সকলো বেয়া হ'ব। ৰেস্কিউ কৰিবলৈ যোৱাৰ লগে লগে কেতিয়াবা বহুতে হেল্প কৰে। এনিমেল এটা যেতিয়া মোৰ চেণ্টাৰত থাকে তাক খুওৱা বোৱা বহুত কঠিন কথা আছে। সেইখিনি আচলতে বহুতজনৰ আশীৰ্বাদ আছে, আৰ্থিক হিচাপে বহুতে হেল্প কৰে, গতিকে এই তেনেকৈ চলিছে। আপোনাৰ ৰেস্কিউ অভিজ্ঞতাৰ কালচত আপোনাৰ কিবা স্মৰণীয় ঘটনা আছে নেকি? অকণমান ক'লে ভাল পাম, আমাৰ দৰ্শকেও ভাল পাব। হয়, আচলতে স্মৰণীয় ঘটনা মানে আচলতে আজি এতিয়ালৈকে প্ৰায় 6000 ৰেস্কিউ কৰা হৈছে। মোৰ ভাল লগা এটা ষ্টৰী, যিটো মানে প্ৰথমবাৰ মই ৰেস্কিউ কৰিছিলোঁ মোৰ লাইফত, যিটো প্ৰথম সাপ ৰেস্কিউ কৰিছিলোঁ, সেইটোৱে আচলতে ভাল লাগে। গতিকে মই এই এটা দেওবাৰ দিনত মানে মৰ্ণিং ৱাক কৰি গৈ আছিলোঁ। তাৰপিছতে মানে ঘৰৰ পৰা অলপ কিছু দূৰ আঁতৰত মানে এটা জুম এটা দেখিলোঁ। তাৰপিছতে জুমটো দেখি পেলাই মই আশে পাশে চালোঁ যে কিবা এটা মানে দীঘল কিবা এটা নিজে পানী ওচৰলৈ গ'লোঁ, গৈ পেলাই দেখিছোঁ হয় এটা অজগৰ। অজগৰটো টাইপ মানে ইয়াতে ডিঙিত মানে চিপ গাঁঠি দি পেলাই টানি আছে। আৰু আগতে মানুহে কি কৰে, হাববোৰ মাৰি পেলাই বা কুকুৰা বস্তাকে সেইবোৰত ডিঙি দিয়ে, সিহঁতে তেনেকুৱাবোৰ অত্যাচাৰ কৰে। মই ক'লোঁ যে কিয় এনেকুৱা অত্যাচাৰ কৰিছে, তেতিয়া তেওঁ ক'লে যে 2 কেজি ৱেটৰ এটা মুৰ্গী খালে। গতিকে মোৰো এটা মুৰ্গী খোৱাৰ পিছত মৰাৰ পিছত এতিয়াতো উঠৰে এইটো ওলাব, সেই নামাৰিব, মই ইয়াক কি কৰি যাম। ঘৰলৈ আহিলোঁ, এটা বস্তা ল'লোঁ আৰু এখন ব্লেড ল'লোঁ, ব্লেডখন লৈ পেলাই আৰু গৈ তাতে সেই তাৰ চিপ গাঁঠিটো কাটি দিলোঁ। কাটি দিয়াৰ লগে লগে মানে তাৰ যিখন জিভাখন মানে ভিতৰলৈ সোমাই গৈছে, অলৰেডি বাহিৰত ওলাই গৈছে আৰু কেইমিনিটমান থকাজন হয়তো মৰিলে। হয়, তাৰপিছত আৰু তেতিয়া আমাৰ ৰেঞ্জ অফিচাৰ ধৰণীধৰ বড়ো ছাৰ আছিলে আৰু তেখেতক ফোন কৰিলোঁ আৰু কৰি পেলাই তাৰ নিশ্চিত পাৰ্কৰ ভিতৰত তাৰ ৰিলিজ মুকলি কৰি দিয়া। সেয়াই মানে প্ৰথম মোৰ স্মৰণীয়। বিভিন্ন সময়ত আমি দেখিছোঁ আপোনাক যিবিলাক চৰাই চিৰিকটি আছে আপুনি মাত দিয়াৰ ধৰে আপোনাৰ কাষত আহি পায়হি, গতিকে আন যিটো আনৰ ক্ষেত্ৰত ব্যতিক্ৰম বুলি ক'ব লাগিব আচলতে, এইটো আপোনাৰ ক্ষেত্ৰত সম্ভৱ। আপুনি কেনেধৰণে প্ৰশিক্ষণ দিয়ে বা তেনেকুৱা কিবা প্ৰশিক্ষণ দিছে নেকি বা তেনেকৈ অকণমান দেখুৱাব নেকি বা চৰাই তেনেকুৱা যদি মাতি দিয়ে আপুনি? আচলতে কি হয়, যেতিয়া এটা এনিমেল একদম সৰু অৱস্থাৰ পৰা যেতিয়া তাক তুলি তালি ডাঙৰ কৰা হয় আৰু তেতিয়া ই ভাবে যে যোনে খানা দিয়ে সেয়াই মোৰ পেৰেণ্টছ প্ৰতিপালক বা তেওঁ মাক বাপেক বুলি সেইটোৱে ভাবি লয়। গতিকে সেইটো কাৰণে আচলতে এটা ষ্টেজলৈকে মানে সিহঁতি মোৰ লগত এটা ৰিলেশ্যন এটা ৰাখে, গতিকে সেইটো কাৰণে মই মাত দিয়াৰ লগে লগে সিহঁতি যাবলৈ আহে। কিন্তু মই এটা বনৰীয়া এটা জীৱ বা চৰাই এটাক মই তাক মাত দিওঁ, গতিকে সেইটো আচলতে যিটো মনৰ মিলন দ্য মেন হু স্পিক্স নেচাৰ দ্বিতীয় ব্ৰহ্মপুত্ৰ ভেলী ফিল্ম ফেষ্টিভেল আপোনাৰ কৰ্মৰাজীৰ ওপৰত নিৰ্মাণ হৈছিলে, সেই ফিল্মখনৰ দ্বিতীয় পুৰস্কাৰ পাইছিলে।
আপোনাৰ অভিজ্ঞতাটো অলপ জনাব। হয়, দ্য মেন হু স্পিক নেচাৰ এখন এখনি শ্ৰুতি ছবি, সেইখন ধৃতিমান কাকতীয়া ৰক্তিম হাজৰিকাই বনাইছিলে। আৰু সেইখন অকল ব্ৰহ্মপুত্ৰ ভেলী ফিল্ম ফেষ্টিভেলতে নহয়, আৰু দেশ বিদেশৰ বিভিন্ন অঞ্চলত সেইখনে কেইবাটাও সন্মান বুটলিবলৈ সক্ষম হৈছিল আৰু খুব ভাল অনুভৱ। আৰু মই কৰি থকা কৰ্মৰে যিখিনি আচলতে দেশ বিদেশৰ মানুহে বুজি পাইছিলে, গম পাইছিলে, গতিকে যাতে সেইখন শ্বৰ্ট ফিল্মখন চাই আমাৰ যিটো নেক্সট জেনেৰেশ্যন মানে উৎসাহিত হ'ব আৰু ভাল অনুভৱ এটা আগলৈ। আৰু আমাৰ বহুত ল'ৰা ছোৱালী তেনেকুৱা আছে, তেওঁলোকৰ ওপৰতো যাতে তেওঁলোকৰ সৰু সৰু যিবোৰ শ্বৰ্ট ফিল্মবোৰ বনায় তেতিয়াহ'লে ভাল লাগিব। মনোজ গগৈ ডাঙৰীয়াৰ লগত কথা পাতি আছোঁ আৰু তেওঁৰ এটা বিশেষ প্ৰতিভা আছে, তেওঁ যিসমূহ চৰাই তেওঁ প্ৰতিপালন কৰে, তেওঁ মাতিলেই আচলতে তেওঁ কাক চাবি আহে আৰু তেওঁ এতিয়া চৰাই মাতি দেখুৱাব। ধন্যবাদ মনোজ দা, আপুনি বহুমূলীয়া সময় আমাক দিলে আৰু বিভিন্ন কথা আপোনাৰ লগত আলোচনা কৰিবলৈ পাই জানিবলৈ পাই ভাল লাগিলে। পৰিৱেশ সম্পৰ্কে বহুত কথা জানি ভাল লাগিলে। আপুনি যিসমূহ পশুপক্ষী আপুনি উদ্ধাৰ কৰি যিধৰণে আপুনি প্ৰতিপালন কৰি আছে আগলৈকো যেন আপুনি কৰি যায় তেনেকৈ, আৰু আমাৰ উঠি অহা প্ৰজন্মকো আপুনি যেন আদৰ্শ দি যায় সেয়ে কামনা কৰিছোঁ আৰু আপোনাৰ দীৰ্ঘায়ু আৰু সুস্বাস্থ্য কামনা কৰিছোঁ। এই আপাহতে আপোনাক এটি মোৰ ফালৰ পৰা সৰু উপহাৰ দিব বিচাৰিম আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ আমাৰ শিৱসাগৰৰ এজন স্থানীয় যুৱক উপমান্য বৰকাকতি দাদা, তেওঁ উল্লাস নামৰ এক চাহ তৈয়াৰ কৰি উলিয়াইছে, উল্লাস নামৰ তেওঁ নাম দিছে, বিশ্বৰ এক নম্বৰ চাহ, মানে প্ৰথম যিটো ইয়াৰ প্ৰচেছটো প্ৰথম মানে তেওঁ বিশ্বত প্ৰথম কৰিছে, মানে ইয়াত মানে আপোনাৰ কোনো ধৰণৰ ইয়াত কেমিকেল ইয়াত নাই, আপুনি ডাইৰেক্ট নেচাৰেল দি আপুনি ইয়াৰ পৰা খাব পাৰিব। ধন্যবাদ এইটো উপহাৰ দিয়াৰ বাবে।